নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আৰু সময় হৈছে 4:30 বাজিছে এতিয়া। আমি আজি ডিব্ৰুগড় যাম। ডিব্ৰুগড় নাযাওঁ, আচলতে মই ডিব্ৰুগড় যাম, খালি মোৰ লগৰজন দেৰগাঁও যাব, তাত নামিব, তাত ঘৰ তাৰ। আৰু বিহু ছুটিত আমি ওলাইছোঁ। এয়া মোৰ লগৰ সহযাত্ৰী সৌৰভ ওলালোঁ আৰু বিহু বুলি জোতা লেচ মাৰিছে আৰু আমি যাম আৰু এতিয়া আৰু 5 মিনিটৰ পিছত পেকিং কৰি। And I don't know why angels come and they leave to the midnight sky. You only know how much you meant. You only know the time we spent. Take the pain from my এয়া পুৰা ৰাতিপুৱা হৈ আছে 4:40 কোনো এটা মানুহ নাই। তো আমি গৈ আছোঁ পুৰা দেৰগাঁও দিশে। আমাৰ যাত্ৰা আজি প্ৰথম ট্ৰিপে। मॉर्निंग का पहला चाय मॉर्निंग আমি ক'ব লাগে জাগিৰোড ন জাগিৰোড মাইনা তুমি জুই মৰমবোৰ মৰম হৈ থাকিব দিয়া, সম্পৰ্কৰ নাম নিদিবা বোলে। মৰি যোৱাৰ পিছত লাভ জীয়াই থাকোঁতেই মৰম দিবলৈ শিকা। মাক কৈ দিবা দেই, মৰি গ'ল মই আমাৰ midnight sky. You only know how much you meant. You only know the time we spent. Take the pain from my heart and make it whole again. শ্ৰী শ্ৰী মহামৃত্যুঞ্জয় মন্দিৰলৈ স্বাগতম। দেউৰী গাঁৱলৈ আমি এতিয়া আছোঁ মহামৃত্যুঞ্জয় মন্দিৰ নগাঁৱত। মই আগত এবাৰ আহিছোঁ, খালি ভিতৰলৈ অহা নাই। এবাৰ দুইটা আহিছোঁ যে ৰাতিপুৱাতে। এতিয়া কিমান 7:30 বাজিছে। আঢ়ৈ ঘণ্টামান লাগিলে চাহ খাবলৈ ৰখিছিলোঁ। ভাবিলোঁ ইয়াত সোমাই যাওঁ এপাক, ময়ো দৰ্শন নাই কৰা, দৰ্শন কৰি যাওঁ। ইও নাই অহা। তই আহিছনে? নাই অহা ন? মোৰ এতিয়া দ্বিতীয়বাৰ হৈছে এইবাৰ লাগি। এয়া চাওক কিমান ডাঙৰ বিশাল মন্দিৰ। সিফালে আছে সোমাব পাৰি। ভিডিঅ' চাগে এলাউড নাই, এতিয়া ভিতৰলৈ নাই। মন্দিৰত পূজা কৰিলোঁ। আমি একদম প্ৰথম আহিছোঁ লাগে আৰু ৰাতিপুৱাতে আহিছোঁ, একদম মনটো ভাল লাগি গৈছে দৰ্শন কৰি। আৰু ভিতৰত কেমেৰা এলাও নাই, কিন্তু বহুত ধুনীয়াকৈ একদম বাবাত আঁকি থৈছে ধুনীয়াকৈ। পেইণ্টিং ধুনীয়া আপোনালোকে সোমাই চাব, মনটো ভাল লাগি যাব। ৰাতিপুৱা 7 বজাত খোলে আৰু ৰাতি 8টা বজালৈকে। এতিয়া ঘৰলৈ বুলি যাত্ৰা আৰম্ভ হ'ল। এতিয়া আমি মহামৃত্যুঞ্জয় মন্দিৰৰ পৰা ওলালোঁ। আপোনালোকে যদি আহিব বিচাৰে আহিব পাৰে। নগাঁও হাইৱেৰ পৰা বেছি নহয়, 3 কিলোমিটাৰমান সোমাব লাগে। আৰু এইটো আচলতে বহুত পুৰণা মন্দিৰ। আগতে সৰুকৈ আছিলে, এতিয়া ডাঙৰকৈ বনাই দিলে, বেছি বছৰ হোৱা নাই। আৰু এতিয়া আমি গৈ আছোঁ নগাঁও হাইৱেলৈ। এইটো নগাঁও হাইৱেলৈ ইয়াৰ পৰা 2 কিলোমিটাৰ, মানে তাৰ পৰা মেইন হাইৱেৰ পৰা মন্দিৰলৈ 3 কিলোমিটাৰ। কোনোবা যদি আহিব পাৰে একদম আহিব পাৰে। নগাঁও যোনটো বাইপাছ আছে, বাইপাছৰ পৰা একদম নিচেই কাষত লাগি আছে। 3 কিলোমিটাৰ সোমালে ভিতৰলৈ আপোনালোকে মন্দিৰটো দৰ্শন কৰি যাব পাৰে।
এয়া আমাৰ অসমৰ আটাইতকৈ দীঘল নেশ্যনেল হাইৱে। কলিগাঁও পাইছি এইফালে তেজপুৰ যাম, আমি তেজপুৰ নাযাওঁ এতিয়া, দীঘা যাম। আমাৰ ৰাস্তা হৈছে দীঘা। যদি দেহ ভাল মন আৰু পইচা যদি মিলে কেতিয়াবা এইফালে তেজপুৰ যাম। নেক্সট আমি পাম সময় হৈছে এতিয়া 8:43 আৰু আমি এতিয়া পাইছোঁহি জখলাবন্ধা। জখলাবন্ধাত কিবা এটা খাই যাওঁ বুলি ভাবিছোঁ, জানো কি হয় এতিয়া। যদি ভাল কিবা পাওঁ, ইয়াত মানে দামবোৰ বেছি আৰু খানাটো ইমান ঠিক নহয়, সেইবাবে চাওঁ ইয়াত খাম, নহ'লে জখলাবন্ধা পাৰ হৈ ক'ৰবাত খাব লাগিব। পেট পূজাটোতো কৰিব লাগিব, ভোকত আছোঁ। ইয়াতে খাই লওঁ আৰু পেট পূজা। এই কোনোবা এখনত খাওঁ আৰু গৈ আগলৈ গৈ ₹70। আচলতে মানুহ দুজন খালি 1 প্লেটে দিছোঁ, কেলেই চব্জি এগালমান দিছে মানে 70 টকা। এনেইনো আৰু 70 টকা কেলৈ খৰচ কৰিলোঁ, তাতকৈ ৰুটি আৰু 3টা এক্সট্ৰাকৈ লৈছোঁ 70 টকা, 90 100 টকা। 100 টকাত 2টা খাই ল'ব পাৰিম ধুনীয়াকৈ। সময় হৈছে এতিয়া 9:17, ৰুটি খালোঁ ইয়াত। এতিয়া আমি যাব লৈছোঁ কাজিৰঙা ফালে। কাজিৰঙা পাৰ হৈ আৰু 2 ঘণ্টা লাগিব চাগে দেৰগাঁৱলৈ। যাত্ৰা আৰম্ভ কৰোঁ। Make it whole again. কাজিৰঙাৰ ভিতৰত কাজিৰঙা এটা নেশ্যনেল পাৰ্ক। ধুনীয়াকৈ মিহিকে বিহু গান এটা লগাই এই বাইক চলাই চাবা আৰু কি সুন্দৰ পৰিৱেশ। Skeletons, nightmares, I don't think they fight fair. Why am I so sad all the time? আমি আছোঁ কাজিৰঙাৰ ভিতৰত। এয়া মন্দিৰ, বুঢ়ীআই মন্দিৰ বুলি কয়, হালদিবাৰী মন্দিৰ বুলিও কয়। চবেই নিজৰ নিজৰ মতে কয় আৰু ইয়াত চবেই ৰখি পেলাই সেৱা কৰি প্ৰসাদ খাই যায়। তো আমিও ইয়াতে ৰ'লোঁ 5 মিনিট 10 মিনিট। বহুত গৰম। হা ভাগৰ লাগিছে, তো নিলো ভাগৰ লাগি গৈছে। 5 মিনিট ৰখিছোঁ আৰু তাৰপিছত আকৌ অলপ গৰম আহিছে পৰিছে। চ' 5 মিনিট ৰৈছোঁ, তাৰপিছত আকৌ ওলাই যাম আৰু চাই থাকক। এয়া বোকাঘাট ক্ৰছ কৰিলোঁ আমি। বোকাঘাটৰ পেৰা দাম বাঢ়ি গ'ল। এসময় মই 200 টকা খাইছিলোঁ পাৰ কেজি, এতিয়া 500 টকা হ'ল। কিমান দাম কৰে, গাখীৰৰ দাম ইমান বঢ়াই নাই। এয়া বোকাঘাটতে চাহ একাপে পেৰা খালোঁ। এতিয়া যাওঁ আৰু বোকাঘাটৰ পিছত নুমলীগড়ৰ পিছত দেৰগাঁও। এট লাষ্ট দেৰগাঁও পাই গ'লোহি। দেৰগাঁও, এয়া দেৰগাঁও মেইন চাৰিআলি পাম। তাৰপিছত আমি য'লৈ আহিছিলোঁ একদম ফাইনেল ডেষ্টিনেশ্যন একদম পাই গ'লোহি একেলগে। তো আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব, লাইক কৰিব, ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। ঠিক আছে, আকৌ নতুন এটা ভিডিঅ'ত লগ পাম। বাই বাই। তো এইটোৱে দেৰগাঁও চাৰিআলি। হেল্ল' এইটোৱে দেৰগাঁও চাৰিআলি। এইফালে গোলাঘাট যায়, চিধা যোৰহাট ডিব্ৰুগড় যায়, আৰু এইফালে আপোনাৰ চিকাৰী ঘাট যায়।